বেষ্ট অফ লাখ ফৰ ইয়ৰ এক্সাম মাইডিয়েৰ ভালকৈ দিবা পৰীক্ষা নমস্কাৰ কুমৰুক চুদুং মোৰ ইউটিউব চেনেল পিকু পানীদিহিং ফেচবুক পেজ পিকুমণি য়েইনলৈ সুন্দৰ এটি কিয়নেৰে আপোনালোকক সকলোকে শুভৰবাদ জনালোঁ সকলো পৰীক্ষাৰ্থীলৈ শুভেচ্ছা আগবঢ়ালোঁ আজিৰ পৰা যিহেতু ডিগ্ৰী ফাৰ্ষ্ট ছেমৰ প্ৰথম এক্সাম ডেট আজিৰ পৰা ষ্টাৰ্ট হৈছে আমাৰ ভতি দুজনী পঢ়ি আছে সকলো শিক্ষাৰ্থীলৈ পুনৰবাৰ শুভেচ্ছা জনাইছোঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আজিৰ পৰা তোমালোকৰ যিহেতু এক্সাম আছে খুব ভালকৈ এক্সামবিলাক ভাল হ'ব লাগে যিহেতু মৰ্ণিং এক্সাম আছে গতিকে ভাত বঢ়াই লৈছোঁ খুৱাই বোৱাই পঠিয়াব লাগিব আৰু তাইক খুৱাই বোৱাই পঠিয়াই পেলাই মই মোৰ কামখিনিও কৰিব লাগিব তাই পঢ়ি আছে তাৰ লগতে ভাত পানী মোৰ হৈ গ'ল এতিয়া ৰাতিপুৱা যিহেতু আমাৰ এই অকণমান এই মোৰ পৃথিৱীখন সেউজীয়া পৃথিৱীখনৰ লগতো অলপমান মই কথা পাতোঁ অকণমান পানী দি মেলি যিহেতু তেওঁলোকক যিখিনি প্ৰয়োজন হয় প্ৰকৃতিক এই সেউজীয়া মোৰ পৃথিৱীখনক যিমানখিনি যি প্ৰয়োজন হয় সেইখিনি অকণমান পানী চানী ঢালি মেলি তাই পঢ়িও আছে মোৰ ভাত পানী হৈও আছে ইফালে মোৰ কাম চলিও আছে মোৰ ষ্টাইপ লাইনজোপা টাবটো সৰু হৈ গৈছে অ' বহুত বাঢ়ি বাঢ়ি গৈছে এয়া কিবা এটা কৰিব লাগিব সেইটো হৈছে মোৰ চালকুঁৱৰী বাগান আৰু এয়া হৈছে খেজুৰ এয়াও ডাঙৰ হৈছে আৰু এইজোপা হৈছে জবাহ ফুল পাত নাই আৰু পাত ছিঙি মেলি অৱস্থা বেয়াকৈ থৈছোঁ আপোনালোকক দেখুৱাম ৰ'ব কাহিনীটো গুড মৰ্ণিং আপোনালোকক শুভ ৰাতিপুৱা জনাইছোঁ আজিৰ দিনটো খুব ভাল হওক আপোনালোকৰ ইমান ধুনীয়া ৰাতিপুৱা বেলেগ কি আমি ধুনীয়াকৈ ওলাইছে চাওকচোন অকণমান কামবিলাক হৈ গ'ল যিহেতু অলপমান খোজকাঢ়িব আহিছোঁ খোজকাঢ়িবলৈ আমাৰ জেগাখন এইটোৱেই ইয়াত অকণমান আমি খোজকাঢ়োঁক আৰু তাৰপৰা নামি আহিলোঁ নামি আহি পেলাই বোলো অকণমান চাহ খাব লাগিব যিহেতু ৰাতিপুৱা কাম চাম চব হৈ গ'ল আৰু ছোৱালীজনী চাহপানী নাখায় যিহেতু তাই গৰম পানী দি মেলি আজৰি কৰি তাই পঢ়িও আছে ভাত পানী মোৰ বৈও গ'ল মই অকণমান চাহটো খাই লৈছোঁ তাৰ লগে লগে কামবিলাক মোৰ চলিও গৈছে নহয় তাই এতিয়া খুৱাই বোৱাই পঠিয়ালোঁ ভালকৈ এক্সাম দিবৰ কাৰণে শুভেচ্ছা জনাইছোঁ আৰু তাইক পঠিওৱাৰ পাছত মোৰ সেই যে আপোনালোকক জবা ফুলৰ কাহিনীটো ক'ম বুলি কৈছিলোঁ কৈ আছোঁ ৰ'ব ইয়াত আছে আমাৰ জেতুকা পাত জবা ফুল জবা পাত নৰসিংহ আৰু বহুত কিবাকিবি দিব পাৰে কিন্তু যিকেইটা বস্তু নাই গতিকে সেইবিলাক দিয়া নাই ইয়াত জেতুকা বেছি বেছিকৈ আছে জবা ফাত জবা ফুল আৰু নৰসিংহ পাত দিয়া হৈছে এয়া ৰদাই মেলি ৰ'দত খুব ধুনীয়াকৈ দি থৈছোঁ গতিকে আজি মিক্সিত গুৰি কৰি ৰাখিম নহ'লে এনেকৈ থাকি যাব যে গতিকে এয়া ৰদালোঁ ৰদাই মেলি একেবাৰে খৰখৰীয়া হোৱাকৈ ৰদাব লাগে ৰদাই মেলি খুব ধুনীয়াকৈ খৰ্কুৰা যেতিয়া হ'ব আপুনি হাতেৰে মোহাৰি পেলাই অকণ মোহাৰি দিব লাগে মোহাৰি পেলাই আপোনালোকে মিক্সিত ঘূৰি কৰিব পাৰিব এয়া নিজৰ ঘৰুৱাভাৱে যদি আপুনি এনেকৈ সেনা প্ৰস্তুত কৰি ৰাখে তেতিয়া বেছি ভাল হয় আৰু ডেতুকাটো কিমান ভাল হয় আপোনালোকে জানে জবা পাত বা জবা ফুল বা আমাৰ দৰসিংহ জেতুকা পাত কিমান আমাৰ চুলিৰ কাৰণে ভাল হয় সেই কথা কিন্তু আপোনালোকে জানেই গতিকে মই ঘৰুৱাভাৱে আচলতে সেনা প্ৰস্তুত কৰোঁ আৰু সেনা কিনা সেনাও লগাওঁ নলগোৱা নহয় কালি এই কিনা সেনাটো নিজৰ যিটো ঘৰুৱা সেনা সেইটো এচামুচামুচ লগাই পেলাই যদি লগোৱা হয় তেতিয়া বেছি ভাল হয় এয়া অকণমান মোহাৰি মেলি দিলোঁ যিহেতু খৰকৰীয়া হৈ গ'ল তাৰপাছত এতিয়া মই মিক্সিত ঘূৰি কৰি ৰাখিম আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাব আৰু আপোনালোকেও চাগে নিশ্চয় এনেকৈ বনাই কি জানিম বনাই ৰাখিব আপোনালোকে হৈ কৰি ৰাখিব নিজৰ ঘৰুৱা বস্তুটোৰ নিচিনা কেতিয়াও নহয় যদি আমি পাৰোঁ যিমান পাৰোঁ অকণমান এনেকৈ প্ৰিজাৰ্ভ কৰি থ'ব পাৰে একেবাৰে খৰকীয়া হৈ গ'ল গতিকে যিমান পাৰোঁ মই হাতেৰে অকণমান মোহাৰি মেলি দিছোঁ তেতিয়া বেছি ভালকৈ অতি সোনকালে হৈ যায় তাৰমানে কম সময়তে হৈ যায় এয়া মোহাৰি মেলি দিছোঁ তাৰপাছতে এয়া হৈ গ'ল একেবাৰে চালি দিছোঁ একে মিহি চালনী আপোনালোকে এনেকৈ কিনা যিহেতু চালনি থাকে সেইটো চালি পেলাই এক একদম ধুনীয়া একেবাৰে কিনা আপোনাৰ সেনাটোৰ নিচিনা হৈ যায় আৰু সেইটো খুব ভালো হয় আপোনালোকে জানেই গতিকে ফাইনেল এয়া হৈ গ'ল আপোনালোকক দেখুৱাইছোঁ যদি আপোনালোকে কাৰণে কৰিব মিক্সিত আপোনালোকে ঘূৰি কৰি ৰাখিলে হ'ল এয়া আপোনালোকে টেমাত থ'ব পাৰে বহুত দিনলৈকে মা মা আপোনালোকে চলাব পাৰে আৰু মাজে মাজে যদি কেতিয়াবা প্ৰয়োজন হয় তেতিয়াহ'লে ৰদাব পাৰে এয়া আপোনালোকেও অকণমান আমাৰ ঘৰুৱাভাৱে পদ্ধতি যেনেধৰণে আমি সেনা প্ৰস্তুত কৰোঁ অকণমান আমাক দেখুৱালোঁ বহুতখিনি আছিলে নহয় ইমানখিনিয়েই হ'ল আজিলৈ সামৰিছোঁ আকৌ আন এটি ভিডিঅ'ত আপোনালোকক লগ পাম বাই বাই